খেলিব দুগৰাকী আই পি এছ বিষয়া। আমি পুনৰবাৰ জনাইছো, এইবাৰ লোকসভা নিৰ্বাচন খেলিব দুগৰাকী আই পি এছ বিষয়া। চাকৰি এৰি নিৰ্বাচন খেলাৰ বাবে যো যা চলাইছে এই আই পি এছ বিষয়াগৰাকীয়ে দুগৰাকী। আমি গ্ৰাফিক্সৰ জৰিয়তে সেই খবৰ জনাবলৈ চেষ্টা কৰিছো। এইবাৰ লোকসভা নিৰ্বাচন খেলিব দুগৰাকী আই পি এছ বিষয়া। এই মুহূৰ্তত ডাঙৰ খবৰ জনাইছো, চাকৰি এৰি নিৰ্বাচন খেলাৰ বাবে যো যা চলাইছে দুই বিষয়াই। লোকসভাৰ আগন্তুক নিৰ্বাচনত বিজেপিৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা, আৰু ইতিমধ্যে চাকৰিৰ পৰা অব্যাহতি বিচাৰি আবেদন কৰিছে অসম চৰকাৰক আই পি এছ বিষয়া দুগৰাকী আনন্দ মিশ্ৰ আৰু আনন্দ প্ৰকাশ তিৱাৰী। লখিমপুৰৰ এছ পি আনন্দ মিশ্ৰই বিহাৰৰ বৈশালীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ মন মেলিছে। গৃহ ৰাজ্য বিহাৰৰ পৰা বিজেপিৰ হৈ নিৰ্বাচন খেলিব আনন্দ মিশ্ৰই। বৈশালী সমষ্টিটো বৰ্তমান লোক জনশক্তি পাৰ্টীত দখলত আছে আৰু ইতিমধ্যে তেওঁ চাকৰিৰ পৰা পদত্যাগৰ বাবে আবেদন কৰিছে। ৰাজ্য চৰকাৰে অনুমোদন জনোৱা বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু আনন্দ মিশ্ৰৰ জন্ম হৈছিল 1999 চনত বিহাৰৰ ভোজপুৰত। আৰু সমান্তৰালভাৱে জ্যেষ্ঠ আই পি এছ বিষয়া আনন্দ প্ৰকাশ তিৱাৰীয়েও মন মেলিছে ৰাজনীতিলৈ। 2004 বেটছৰ অসম মেঘালয় কেডাৰৰ আই পি এছ বিষয়া আনন্দ প্ৰকাশ তিৱাৰী বৰ্তমান তেওঁ উত্তৰ প্ৰদেশৰ আৰক্ষী মহাপৰিদৰ্শক হিচাপে কাম কৰি আছে। অসম আৰক্ষীৰ কেইবাটাও গুৰুত্বপূৰ্ণ পদত কাৰ্যনিৰ্বাহ কৰিছিল তিৱাৰীয়ে। এছ টি চিৰ পৰিচালন সঞ্চালক হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল তেওঁ। আৰু তিৱাৰীৰ জন্ম হৈছিল 1975 চনত। 2021 চনৰ এপ্ৰিল মাহত তিৱাৰীয়ে অসমৰ পৰা ডেপুটেশ্যনত উত্তৰ প্ৰদেশলৈ যায়। তেওঁ ভি আৰ এছৰ বাবে আবেদন কৰিছে বুলিও ইতিমধ্যে জানিব পৰা গৈছে। অসম চৰকাৰে অনুমতি দিলে সক্ৰিয় ৰাজনীতিলৈ ঝাপলি মেলিব তিৱাৰীয়ে। এই আবেদনো গ্ৰহণ কৰাৰ পথত এতিয়া ৰাজ্য চৰকাৰ। আমি পুনৰবাৰ জনাইছো যে এইবাৰ লোকসভা নিৰ্বাচন খেলিব দুগৰাকী আই পি এছ বিষয়াই। আৰু আমি পুনৰবাৰ সেই খবৰ গ্ৰাফিক্সৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম, চাকৰি এৰি নিৰ্বাচন খেলাৰ বাবে এতিয়া যো যা চলাইছে দুগৰাকী বিষয়াই। আৰু লোকসভাৰ আগন্তুক নিৰ্বাচনত বিজেপিৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে, আৰু ইতিমধ্যে চাকৰিৰ পৰা অব্যাহতি বিচাৰি আবেদন কৰিছে অসম চৰকাৰক আই পি এছ বিষয়া দুগৰাকী হৈছে আনন্দ মিশ্ৰ আৰু আনন্দ প্ৰকাশ তিৱাৰী। লখিমপুৰৰ এছ পি আনন্দ মিশ্ৰই বিহাৰৰ বৈশালীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ ইতিমধ্যে মন মেলিছে। আৰু গৃহ ৰাজ্য বিহাৰৰ পৰা বিজেপিৰ হৈ নিৰ্বাচন খেলিব আনন্দ মিশ্ৰই। বৈশালী সমষ্টিটো বৰ্তমান লোক জনশক্তি পাৰ্টীৰ দখলত আছে আৰু ইতিমধ্যে তেওঁ চাকৰিৰ পৰা পদত্যাগৰ বাবে আবেদন কৰিছে। ৰাজ্য চৰকাৰে অনুমোদন জনোৱা বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু আনন্দ মিশ্ৰৰ জন্ম হৈছিল 1999 চনত বিহাৰৰ ভোজপুৰত ইতিমধ্যে জন্ম হৈছিল। আমি জনাইছো যিহেতুকে এইবাৰ লোকসভা নিৰ্বাচন খেলিব দুগৰাকী আই পি এছ বিষয়াই। চাকৰি এৰি নিৰ্বাচন খেলাৰ বাবে এতিয়া যো যা চলাইছে দুগৰাকী বিষয়াই। লোকসভাৰ আগন্তুক নিৰ্বাচনত বিজেপিৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ ইতিমধ্যে সম্ভাৱনা আছে, আৰু ইতিমধ্যে চাকৰিৰ পৰা অব্যাহতি বিচাৰি আবেদন কৰিছে অসম চৰকাৰক ইতিমধ্যে আবেদন কৰিছে। আৰু সমান্তৰালভাৱে জ্যেষ্ঠ আই পি এছ বিষয়া আনন্দ প্ৰকাশ তিৱাৰীয়েও মন মেলিছে ৰাজনীতিলৈ। 2004 বেটছৰ অসম মেঘালয় কেডাৰৰ আই পি এছ বিষয়া আনন্দ প্ৰকাশ তিৱাৰী আৰু বৰ্তমান তেওঁ উত্তৰ প্ৰদেশৰ আৰক্ষী মহাপৰিদৰ্শক হিচাপে কাম কৰি আছে। অসম আৰক্ষীৰ কেইবাটাও গুৰুত্বপূৰ্ণ পদত কাৰ্যনিৰ্বাহ কৰিছিল আনন্দ প্ৰকাশ তিৱাৰীয়ে। এছ টি চিৰ পৰিচালন সঞ্চালক হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল তেখেতে। আমি জনাইছো 2021 চনত এপ্ৰিল মাহত আনন্দ তিৱাৰীয়ে অসমৰ ডেপুটেশ্যনত উত্তৰ প্ৰদেশলৈ যায় আৰু তেওঁ ভি আৰ এছৰ বাবে আবেদন কৰিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। অসম চৰকাৰে অনুমতি দিলে সক্ৰিয় ৰাজনীতিলৈ ঢাপলি মেলিব আনন্দ প্ৰকাশ তিৱাৰীয়ে। পুনৰবাৰ জনাইছো, এইবাৰ লোকসভা নিৰ্বাচন খেলিব দুগৰাকী আই পি এছ বিষয়ে। যিহেতুকে সমাগত লোকসভা নিৰ্বাচন যাৰ পূৰ্বে এতিয়া দেখিবলৈ পোৱা গৈছে, এইবাৰ লোকসভা নিৰ্বাচন খেলিব দুগৰাকী আই পি এছ বিষয়াই। চাকৰি এৰি নিৰ্বাচন খেলাৰ বাবে সম্পূৰ্ণ যো যা চলাইছে দুগৰাকী বিষয়াই। লোকসভাৰ আগন্তুক নিৰ্বাচনত বিজেপিৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্পূৰ্ণ সম্ভাৱনা আছে, আৰু ইতিমধ্যে চাকৰিৰ পৰা অব্যাহতি বিচাৰি আবেদন কৰিছে অসম চৰকাৰক আই পি এছ বিষয়া দুগৰাকী আনন্দ মিশ্ৰ আৰু আনন্দ প্ৰকাশ তিৱাৰী। আমি পুনৰবাৰ জনাইছো, আই পি এছ বিষয়া দুগৰাকী হৈছে আনন্দ মিশ্ৰ আৰু আনন্দ প্ৰকাশ তিৱাৰী। লখিমপুৰৰ এছ পি আনন্দ মিশ্ৰই বিহাৰৰ বৈশালীৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ এতিয়া মন মেলিছে। আৰু বৈশালী সমষ্টিটো বৰ্তমান লোক জনশক্তি পাৰ্টীৰ দখলত আছে আৰু ইতিমধ্যে তেওঁ চাকৰিৰ পৰা পদত্যাগৰ বাবে আবেদন কৰিছে। ৰাজ্য চৰকাৰে অনুমোদন জনোৱা বুলি ইতিমধ্যে জানিব পৰা গৈছে। আৰু সমান্তৰালভাৱে জ্যেষ্ঠ আই পি এছ বিষয়া আনন্দ প্ৰকাশ তিৱাৰীয়েও মন মেলিছে ৰাজনীতিলৈ। 2004 বেটছৰ অসম মেঘালয় কেডাৰৰ আই পি এছ বিষয়া আনন্দ প্ৰকাশ তিৱাৰী বৰ্তমান তেওঁ উত্তৰ প্ৰদেশৰ মহাপৰিদৰ্শক হিচাপে কাম কৰি আছে। অসম আৰক্ষীৰ কেইবাটাও গুৰুত্বপূৰ্ণ পদত কাৰ্যনিৰ্বাহ কৰিছিল আনন্দ প্ৰকাশ তিৱাৰীয়ে। এছ টি চিৰ পৰিচালন সঞ্চালক হিচাপেও কাৰ্যনিৰ্বাহ কৰিছিল আনন্দ প্ৰকাশ তিৱাৰীয়ে। 2021 চনৰ এপ্ৰিল
মাহত জিবাৰিয়া অসমৰ পৰা ডেপুটেচনত উত্তৰ প্ৰদেশলৈ যায় আৰু তেওঁ ভিআৰএছৰ বাবে আবেদন কৰিছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু অসম চৰকাৰে অনুমতি দিলে সক্ৰিয় ৰাজনীতিলৈ ঢাপলি মেলিব আনন্দ প্ৰকাশ জিবাৰিয়া।